শ্রেণীর এই ভাষা জ্ঞানৰ পাঠটোত এগৰাকী শিক্ষকে কিছুমান কাৰ্ড প্ৰস্তুত কৰিছে। জ্ঞান আহৰণ বিশ্বাসযোগ্য আৰু অৰ্থপূৰ্ণ কৰি তোলাত সহায় কৰিবলৈ শিক্ষকজনে ছাত্ৰ-ছাত্ৰীসকলক বাহিৰলৈ লৈ গৈছে। ইছ কাৰ্ড পে কিয়া লিখা হে? চিড়িয়া। ইয়ে কিয়া লিখা হে? ইয়ে কিয়া হে এসে? ইয়ে সা। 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 সা পে ইয়ে কাই কি মাত্রা হে? হস্তনির্মিত সঁজুলিসমূহ প্ৰস্তুত তথা গ্ৰহণ কৰিবলৈ সহজ। সারে বচ্চে খড়ে হো জায়েঙ্গে আব সবসে পহলে আগে ওয়ালা বচ্চা কার্ড উঠায়েগা, উসকো ধ্যান সে পড়েগা, उस पे जो भी लिखा है उसको उसको लेके उस चीज के पास जाके रखना है। समझ में आ गया सब बच्चों को? ठीक है, चलो शुरू करो बेटा। बाहिरर जगतखन मूल्यवान सम्पदेरे भरपूर। ई बिनामूलिया आरु एई परिवेशत छात्र-छात्री सकल उत्फुल्लित हय तथा शिक्षा ग्रहण उपभोग्य हय उठे। शिक्षा ग्रहण वास्तविकता आरु छात्र-छात्रीर निजा अभिज्ञतार उपरतो निर्भर करे। ইয়াত চৌপাশৰ বস্তুবোৰৰ সৈতে কাৰ্ডত থকা শব্দৰ যোগসূত্ৰ স্থাপন কৰিবলৈ ছাত্ৰ-ছাত্ৰীসকল নিজ নিজ দললৈ ঘূৰি যায়। আপুনি বাৰী কা ইন্তজাৰ কৰো, আপুনি বাৰী কা ইন্তজাৰ কৰো। ঢুণ্ডো কাহাঁ হে কুৰ্চি? ছাত্ৰ-ছাত্ৰীসকলে নিজৰ নিজৰ ক্ৰিয়াকলাপ সমাপন কৰাৰ পাছত শিক্ষকে তেওঁলোকৰ কাৰ্ডবোৰ সঠিক ঠাইত থৈছেনে নাই পৰীক্ষা কৰে। তেখেতে কেৱল শুদ্ধ কাৰ্ডবোৰহে তুলি লয় আৰু ভুল কাৰ্ডবোৰ তাতেই এৰি থৈ যায়, যাতে ছাত্ৰ-ছাত্ৰীবোৰে তেওঁলোকৰ ভুলৰ পৰা শিক্ষা গ্ৰহণ কৰিব পাৰে। ইয়ে তেখেতক ছাত্ৰ-ছাত্ৰীসকলে কিমান বুজিছে সেইটো নিৰ্ণয় কৰাটো সহায় কৰে। বাকী সারে কার্ডস কিছুমান কার্ড কিয় ভুল ঠাইত থোৱা হল এই কথা বুজি পোৱাত শিক্ষকে ছাত্ৰ-ছাত্ৰীসকলক সহায় কৰে। লাল ৱালে সিৰ্ফ লাল ৱালে লানা হে, আপনি জায়গা পে বৈঠেঙ্গে, ফটাফট বৈঠ যাও। এই বচ্চোনে কুছ কার্ডস গলত জায়গা পে রাখে হে, ঠিক হে? আব আপকো ইনকো পড় কে বতানা হে। আপ পড়ো। কখানে বাট ছোটি কি কি আর ককাম বড় কি খিড়কি? খিড়কি কহাঁ হে? खिड़की कहाँ है? सब बच्चे बताएंगे, लाल वाले बच्चे बताएंगे खिड़की कहाँ है? देखो यहाँ। शिक्षा दानर सामग्री हिसाबे की शिक्षण सजुली आपुनी व्यवहार करिब पारे आरु श्रेणी कोठार बाहिरर ठाइबुर की उपायरे व्यवहार करिब?